এইপিনে আমার ইহতি কেজনী গৈ আছে ঘরলে বুলি পোয়ালিকিটাক লৈ গল নহলে কান্দিলে হয়। হ্যালো এভরিওয়ান, গুড মর্নিং সকলকে। মোর পুনৰ এটা ভিডিও হৈতে আপোনালোক সকলকে স্বাগতম জানাইছো। গিয়ে ঘৰত আহিলো কালি, ব্লগটোতো গম পাইছে। পঞ্চমীত আছে প্রিয়ঙ্কা, কাইলে মানডে মানে সোমবার দিনা আছে, সেইটো কাৰণে আমি গোটেইখিনি অহা হল। আর আজি ৰাতিপুৱা মই ব্লগ বনোৱাই নহল, পাপার গাটো অলপমান বেয়া আছিলে কাৰণে ঘৰলে বুলি গলো, সেইকাৰণে ব্লগো নবনালো। এতিয়া পৰা আকৌ ষ্টাৰ্ট কৰিছো আৰু অকণমান গাটো ভাল লাগিলে বুলি ক'লে মানে মনটো ভাল লাগে, সেইকাৰণে বনালো আৰু ব্লগটো। এতিয়া নেনাবা আৰু মই বজাৰলৈ যাবলৈ বুলি ওলাইছো, বাই বাই। আৰু আমাৰ ইহঁতকেইটাক আবিৰ আৰু নিবিৰক খুৰীয়েক দুইজনীয়ে লৈ গৈছে, ভাস্কৰ বোৱাৰী আৰু আমাৰ প্ৰিয়ংকা। এতিয়া নেনাবা মই মানে টুকটুকত যাম বজাৰলৈ বুলি, বজাৰলৈ সেয়া কিবা এটা লৈ আনোগৈ। প্ৰিয়ংকা পঞ্চমীত আছে, এইটো পঞ্চমীত আছে কাৰণে কিবা এটা লৈ আনো আৰু সৰু সুৰা গিফ্ট এটা, আৰু লগতে মোৰো বস্তু এটা কিনিবলৈ আছে, তাৰ কাৰণেও যাওঁ। আজিতো দেওবাৰ বুলি বন্ধই আছে চাগে, সেয়াই আৰু। আৰু মেইন কথা প্ৰিয়ংকাকো লৈ যাব পাৰিলোঁ হ'লে, কিন্তু জানে আৰু তাই এনেকুৱা কণ্ডিশ্যনত নিবলৈও বেয়া লাগে। মই কেছে লৈছোঁ, আমি দুজনী গৈ আছোঁ, এতিয়ালৈকে টুকটুক পোৱা নাই। সেইখন আহিছে টুকটুক, সেইখন টুকটুকত যাম। আৰু গাড়ীত গৈ গৈ ভালো নালাগে, হ'লনে হ'লনে বুলি কৈ থাকে ইহঁতি, সেইটো কাৰণে মানে ভাল নালাগে, মানে বজাৰ কৰিও শান্তি নালাগে, সেইকাৰণে আমি দুজনী টুকটুকত ওলালোঁ। এইখন আহিছে, এয়া পূজা। ভিৰ ভাৰ বহুত বেছি হৈ গৈছে, আমি দুজনী এতিয়া নামিলোঁ, এতিয়া বিশাললৈ বুলি গৈ আছোঁ। আজি একদম বন্ধ হ'ব বুলি ভাবিছিলোঁ, কিন্তু একদম বেছিয়ে ভিৰ ভাৰ নেকি আজি, সেইটো আকৌ ইমান ভিৰ বিশালত, চব সোমাবলৈ চাচোন, বস্তু চস্তুবোৰ ঢেৰ বিকিছে। সোমাই গড় চা ইমান ভিৰ চা, কেনেকৈ সোমাম বা, এয়া চব বিশালৰ অৱস্থা। ক'লে গ'ল নেনাব, এয়া বিশালৰ অৱস্থা, আগতে মানুহ কিমান লাইন দেখিছে ন, ইমান দীঘল লাইন। বিশালৰ পৰা ওলাই আহি কিনে ভাবিছো এইপিনে অকণমান পাতলা হব বুলি, এইপিনে আৰু চাই বাপৰে ইমান ভিৰ অ'চোন, আমাৰ ব্লগত উঠিব দেই মানে মোৰ এচা অ বান্ধৱী চা দেই, মই মানে ভিডিঅ' তহঁতি ইমান চেলফেলাই আছিলে দাঁত পিলাইছে, মই নাকো কথা এটা কওঁ দেই, মই মানে ইয়াত কাপোৰ ধুবলৈ আহিলোঁ দেই, নাই তোমালোকৰ ভিতৰতে মই আহি পিনে, মই তোমালোককে অকণমান হেৰি খাই দিওঁ, চেনি খাই দিওঁ, হাতখন দিয়াচোন, হাতখন দিয়াচোন, হাতখন দিয়াচোন, তালো চালে কি দিম, মনত চাবি মই পলাম দেই, মই নাচাওঁ দেই, মই নাযাওঁ বজাৰৰ পৰা ওলাই আহিলো পুৰা ভিৰ ভাৰৰ মাজৰ পৰা,
তাৰপিছত আমি আজি নিৰ্মল আপোনালোকে চিনি পাব, ফেচবুকত বহুত পপুলাৰ হয় নিৰ্মল ব্লগ, তাক লগ পালোঁ। আমি দুজনী ইমান জমনি হ'ল নহয়, আৰু তাক বাৰু এনেও আমি জানোৱেই দুলীয়াজনৰ হয় বুলি, খালি আজি পুৰা মানে লাইভ পুৰা লগ পাই গ'লোঁ দুজনীয়ে, বহুত জমনি কৰিলে। এতিয়া আহি দেখিছে আৰু ব্লগটো দেখিছে কিমান জমনি হৈছে, আৰু এতিয়া আহি এইপিনে ফুচকা খাবলৈ লৈছোঁ আৰু। হা, মাইকী মোৱা বাইদেউক লগ পালোঁ, মাইকীমোৱা বাইদেউ দেই, এনেই তাক মাইকীমোৱা বাইদেউ বুলি চিনি পায়। আৰু ৰাস্তাত মানে একদম পুৰা এনেকৈ ব্লগ বনাই থকা আপোনালোকে দেখিয়ে চাগে, মাইকী ড্ৰেছত একদম চাদৰ মেখেলা পিন্ধি চুলি দীঘলকৈ একদম পুৰা এটা লৈ লৈ নকলি চুলি, দেখিলে চিনি পাবই আপোনালোকে ফেচবুকত, চাব আপোনালোকে ভিডিঅ'টো। আজি কণ্টেণ্ট সেইটোৱে বেছিকৈ হৈছে, চালে কৈছোঁ বৰ জমনি কৰিলে নেনা বাবু, নেনা বাবু, নেনা বাবু বহুত জোকাৰিলে, বহুত জোকাৰিলে, বহুত ডেঞ্জাৰ আছে দেই। এনেই আৰু ধেমালি, মুঠতে এনেই ধেমালি আৰু, তাৰ ভিডিঅ'ৰ কাৰণে কৰিছে সেইটো, সেয়াই আৰু ডেঞ্জাৰ ন। এতিয়া আহিছোঁ প্ৰিয়ংকা মানে কাইলৈ পঞ্চমী খোৱাবলৈ, সেয়াই মানে পায়সৰ কাৰণে বজাৰ কৰিবলৈ আহিলোঁ, এতিয়া ফোন কৰিছে, তাকে বস্তু বিচাৰি ঘূৰি ফুৰিছোঁ আমি দুজনী। আৰু দেখিছোঁ আৰু পুৰা ৰাতি হৈ গ'ল, আন্ধাৰ হৈ গ'ল, পুৰা ভিৰ ভাৰ, আমি যাবই পৰা নাই বজাৰৰ পৰা, এবাৰ মাছৰ দোকানত মাছ চব মানে ৰাচন পাতি চব দাম খাই ইমান দেৰি হৈছে নেকি, মানে লগত দেৰি হয় কিন্তু আমি অকলে সেইটোৱে হ'ব, একো নাই কেতিয়াবা এনেকে ওলাই যাবও লাগে, নিজৰ মৰ্জিমতে বজাৰো কৰিব লাগে। আমি এতিয়া আহি পালোহি হেৰি মাইকী কি আছিলে নামটো, মাইকীমোৱা বাইদেউৰ কথাই কৈ আছে, আৰু আলোচনাটো আজি সেইটোৱে হৈ আছে আমাৰ পিছবেলাৰ পৰা। বাকী এতিয়া আহি পালোহি, আহি পাই আমাৰ বেটাহঁতি দুইটা শুই আছে, শুৱাই দিলে খুৰীয়েক দুইজনীয়ে, এয়া আৰু খুৰাকেও শুৱাই দিলে। এইপিনে আমাৰ প্ৰিয়ংকা পকৰি খাই আছে পুৰা দণ্ডুইছে, আৰু আমাক মিছ কৰিছিলা নে বহুত বহুত, এইবিলাক ফেক মানুহ হয় দেই, আনিছে কাৰবালে পিন্ধিছে কোনোবাই, আৰু এইবিলাক ইগনোৰ মাৰিব দেই কাপোৰবোৰ, কাৰণ বৰষুণৰ বতৰ সেইটো কাৰণে ইয়াতে কাপোৰ মেলি দিয়া হৈছে ন, সেইটো কাৰণে। কিন্তু ভাল লাগিছে মানে, এইটো নেনাবাই গিফ্ট দিছে দেই প্ৰিয়ংকাক, আৰু মই এইযোৰ দিছোঁ গিফ্ট, মানে গিফ্ট বুলি নহয় আৰু মানে এই কিনিছিলে, সেইটো প্ৰয়োজন হোৱা এই দুটা বস্তু, সেইটো কাৰণে দিলোঁ আৰু। ভাল কৰিলা তুমি, বহুত ভিৰ, আৰু আজি ভিৰ ভাৰ মাজতে বজাৰো কৰি আহিলোঁ, চব কৰিলোঁ, মুঠতে কমপ্লিট হ'ল, আজি ভালো লাগিলে আমি দুজনী একদম খোজকাঢ়ি খোজকাঢ়ি, প্ৰিয়ংকাক লৈ যোৱা হ'লে বহুত দিগদাৰ হ'ল হ'লে, বাকী মই ভিডিঅ'টো বেছি দীঘল নকৰোঁ, ইমানখিনিতে শেষ কৰিছোঁ, কেনেকুৱা পালে জনাব নাপাহৰিব, যদি ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰি দিব, আকৌ নেক্সট এটা ব্লগত লগ পাই আছোঁ, আজিলৈ বাই বাই আৰু গুড নাইট সকলোকে, বাই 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 বাই।